Hi my lovely viewers, welcome back to our channel Recipes and Living. আজি আপোনালোকক মোৰ লগত লৈ আহিছো গণেশগুৰিত থকা নেটফি হাউসত। ইয়াতে এখন এক্সিবিশন চলি আছে NEWEA Exhibition কাম চেল নৰ্থ ইষ্ট ওমেন এণ্টাৰপ্ৰিনাৰ্ছ এছ'চিয়েশ্যন আৰু এয়া 8 এপ্ৰিলৰ পৰা 11 এপ্ৰিললৈ হৈছে মৰ্নিং 10:30 পৰা ইভিনিং 8:30 লৈ। যিসকলে সিল্ক কাপোৰ বিচাৰি আছে পাট মুগা এৰি টছৰ তেওঁলোকে ইয়াতে আহিব পাৰে। কালেকশ্যনখিনি বহুতেই বেছি ধুনীয়া হয়, ডিজাইনাৰ কালেকশ্যন আছে। ইয়াতে আপোনালোকে হাতেদি কৰা এম্ব্ৰইডাৰী পাটত বোৱা কাপোৰ বহুত ধুনীয়া ডিজাইনাৰ আপোনালোকে ইয়াতে পাই যাব। যদি ইচ্ছা কৰে চাবলৈ আহিব পাৰে। এইটো মুগাৰ বেগ নেকি? কিমান পৰে এইটো? এইটো 1500 আৰু এইযোৰ কাপোৰ এইটো 26,000 কিয় হয়? পাটৰ মেখেলা কেঁচা পাট চাদৰ। টছৰ জোৰৰ দামটো কিমান? 18,000 18,000 হাতৰ কাম এইবিলাক মানে কৰোঁতে আপোনাৰ 8-9 মাহ সময় লাগে তাৰমানে। আচ্ছা, সেইকাৰণে আচলতে মজুৰিটো বহুত বেছি পৰে। সেইটো কাৰণে মানে প্লেন কাপোৰটো মানে পাছত বেজি দি কৰে এই কামবিলাক। ইয়াৰ ব্লাউজ পিছো এইটো পাই যায়? চব পাব। কিমান থাকে ব্লাউজ পিছত? 1 মিটাৰ থাকে। 1 মিটাৰ থাকে, ঠিকে আছে। আৰু এই কাপোৰযোৰ দেখিছেনে কি ধুনীয়া বগা বগা ফুলৰ গৰমৰ দিনত পিন্ধি যাবৰ কাৰণে এইযোৰ কাপোৰ একেবাৰে পাৰফেক্ট।